So welcome once again to my YouTube channel Delta Maths Assam. So আজি আমি এই ভিডিওটোত that means এই লাইভ সেশনটোত যোৱাকালি হৈ যোৱা ডিফাৰেনশিয়েল ইকুৱেশ্যন কোৱেশ্চন পেপাৰখনৰ এক্সাম হৈছিল সো সেই কোৱেশ্চন পেপাৰখনৰ আমি পাঁচটা আমি প্ৰবলেমৰ আমি সলিউশন কৰিম আৰু সলিউশন কিটা তোমালোকে ভালকে মন কৰিবা আৰু এক্সামটোৰ বাবে যিখিনি আনসাৰ শিট পাইছিলো মই চেক কৰিছো সো মোস্ট অফ দা ষ্টুডেন্টৰে ভাল হৈছে বাট যেটো লিখাৰ প্ৰসেস হয় সেই লিখাৰ প্ৰসেসটো ইমান ঠিক হোৱা নাই গতিকে এটা এক্সামত তোমালোকেও জানা যে ম্যাথমেটিক্সত যিটো প্ৰেজেন্টেশন কৰিব লাগে তোমালোকে এক্সামত লিখোতে যেটো এটা ভাল এটা প্ৰেজেন্টেশন তোমালোকে দিব লাগে দ্যাট মিন্স লিখাৰ যেটো এটা হয় দ্যাট মিন্স যেটো ষ্টাইল হয় লিখাৰ ষ্টাইলটো এটা ভাল হ'ব লাগে দ্যাট মিন্স মই তোমালোকৰ লিটাৰেচাৰ লগাব কোৱা নাই বাট তোমালোকক মই কৈছো যে তোমালোকে ভালকে হেবোৰ লিখিব লাগিব এটা ধুনিয়া যদি ষ্টাইলত তোমালোকে যদি লিখা ভালকে তেতিয়া মাৰ্কস ব্লক তোমালোকে পাবা ঠিক আছে তো ষ্টাইল মিন্স মই তোমালোকক ষ্টাইল মাৰিবলৈ গৈ পেলে তোমালোকে বহুত লিটাৰেচাৰ কিবা কিবি লিখি থৈ অহাটো বিচৰা নাই মই ক'ব বিচাৰিছো যে তোমালোকে ভালকে লিখিব লাগিব টু দি পইণ্ট যদি তোমালোকে লিখা ডেফিনেটলি তোমালোকে এটা ভাল মাৰ্কস স্কোৰ কৰিব পাৰিবা ঠিক আছে সো মই ষ্টাৰ্ট কৰো উইথ দ্য ফাৰ্স্ট প্ৰবলেম সো আমি যিকিটা প্ৰবলেম লাষ্ট মই যিকিটা তোমালোকক কোৱেশ্চন পেপাৰত দিছিলো তাৰে মই ফাৰ্স্ট প্ৰবলেমটো লওঁ তো ফাৰ্স্ট প্ৰবলেমটো তোমালোকক দিয়া আছে কি সেই সলিউশনটো তোমালোকে চোৱা তো ফাৰ্স্ট যেটো প্ৰবলেম হয় solve the differential equation d square y by dx square plus 6 dy by dx plus 9y equal to e to the power minus 3x divided by x cube. So 5 marks asle. So a problem to. So let's solve this problem. To bhalke mon koriba. So solution to tomaloke bhalke mon koriba. So for this differential equation tomaloke mon koriba. Here to right hand side ase it is non homogeneous term ase so it non zero hoy. ঠিক আছে তো এটা ফাংশন দিয়া আছে e to the power minus 3x divided by x cube গতিকে এই ডিফারেনশিয়াল ইকুয়েশনটোৰ বাবে আমি সলিউশন আমি যেতিয়া আমি ফাইন্ড আউট কৰিম সো এই সলিউশনটো আমি ফাইন্ড আউট কৰোতে আমি কি কৰিব লাগিব CF ক্যালকুলেট কৰিব লাগিব ফাৰ্স্ট দেন আমি ক্যালকুলেট কৰিব লাগিব PI আৰু CF আৰু PI কেনেকৈ ক্যালকুলেট কৰিব লাগে অলৰেডি মই এক্সপ্লেইন কৰিছো ডিফাৰেনশিয়াল ইকুয়েশন এটাৰ বাবে সো আমি ফাৰ্স্ট আমি CF ক্যালকুলেট কৰিব পাৰিম কৰিব লাগিব আৰু তাৰ পিছত আমি কি কৰিম আমি ক্যালকুলেট কৰিব লাগিব PI ঠিক আছে তো ফার্স্ট CI আমি ক্যালকুলেট কৰিম আমি CF ক্যালকুলেট কৰিম সো গিভেন ডিফারেনশিয়াল ইকুয়েশন ক্যান বি write in the form so given differential equation ধুনিয়াকে লিখিব লাগে given differential equation can be write in the form so কেনেকৈ লিখিব পাৰো ইয়াক সোয়া ddx ok আমি কি লিখো d বুলি লিখো রাইট সো তোমালোক ইয়াক আমি যদি লিখো that means a স্ট্রাকচারটো যদি লিখো fd into y equal to x a স্ট্রাকচারটো যদি লিখো so ultimately আমি ইয়াৰ পৰা আমি কি পাম so what we will get so d square plus 6d plus 9 into y equal to তোমালোকে কি পাবা ইয়াতে e to the power minus 3x দিয়া আছে divided by x cube এটা সোয়া দা লিখিব লাগিব দা অক্সিলারি ইকুয়েশন তো আমি CF ফাইন্ড আউট কৰিবলৈ কাৰণে ফার্স্ট আমি কি লিখো দা অক্সিলারি ইকুয়েশন for given differential equation is so a auxiliary equation to কি হ'ব so a given differential equation ৰ বাবে auxiliary equation to কি হ'ব তোমালোকে চোৱা so auxiliary equation for a given differential equation will be what so this will be তোমালোকে কি পাবা ভালকে মন কৰিবা the auxiliary equation will be m square plus 6m plus 9 equal to তোমালোকে 0 পাবা just কি কৰিব লাগে you need to put in the place of d you have to put what d equal to m তো m square plus 6m plus 9 equal to 0 এতিয়া তোমালোকে যদি মন কৰা this is nothing but m plus 3 whole square equal to 0 তো a plus b whole square formula লগাই পেলা তোমালোকে পাবা m plus 3 whole square equal to 0 ঠিক আছে সো ইয়াৰ পৰা তোমালোকে m ৰ ৰুট কিটা কিবা ইয়াৰ মাল্টিপ্লিসিটি 2 হয় সো দুটা ৰিপিটেড ৰুটস পাবা so this will be -3 and -3 so CF কি হ'ব so complementary function to কি হ'ব যদি ৰিপিটেড ৰুটস পোৱা যায় আমি complementary function to কেনেকৈ লিখো তোমালোকে জানা with the help of two arbitrary constants c1 plus
xc2 into e to the power minus 3x হ'ব যদি তিনটা ৰিপিটেড ৰুটস থাকিলে হেতেন -3 তেনেহলে আমি কি লিখিব লগা হ'ল হেতেন c1 plus xc2 plus again কি লিখিব লগা হ'ল হেতেন x square c3 দেন আমি লিখিব লগা হ'ল e to the power minus 3x সো মই কৈছো যে তিনটা ৰিপিটেড ৰুটস থাকিলে আমি কেনেকৈ লিখিব লাগিব সে দুটা ৰিপিটেড ৰুটস আছে গতিকে আমি cf লিখিম c1 plus xc2 e to the power minus 3x ৰাইট সো আমি cf পাই গলো এতিয়া আমি ক্যালকুলেট কৰিব লাগিব ফাইনালি what we need to calculate we need to calculate pi তো cf কি পালো তোমালোকে দেখিছা সো এখিনি তোমালোকে লিখি লম ঠিক আছে সো এতিয়া আমি we are going to calculate what we need to calculate we are now going to calculate pi so pi কি হ'ব so pi হ'ব কি তোমালোকে জানা fd into x তো এটো লিখো তো আমি কি পাইছিলো fd কি পাইছিলো তলপ আগতে পাইছিলা তোমালোকে যোনটো পলিনোমিয়ালৰ পৰা তোমালোকে differential equation to given differential equation to যেটো polynomial over roots কিটা ফাইন্ড আউট কৰিছা হেটো লিখিব লাগিব এটা কি পাইছিলা d square plus 6d plus তোমালোকে 9 পাইছিলা ঠিক আছে তো x তো কি আছে রাইট হ্যান্ড সাইডত e to the power minus 3x divided by x cube দিয়া সোয়া pi উলিওৱাৰ কাৰণে আমি এটা স্ট্ৰাকচাৰ পাৰ্টিকুলাৰ আমি রুল পঢ়িছিলো অ্যালগৰিথম পঢ়িছিলো আৰু সেই অ্যালগৰিথমটো কি হয় সো pi = 1 by fd into v into e to the power x so এনেকুৱা ক্ষেত্ৰত v into a to the power x ৰ ক্ষেত্ৰত আমি কি কৰো pi ক্যালকুলেট কৰিব কাৰণে pi টো কি হয় প্ৰথমতে আমি ex টো লেফট হ্যান্ড সাইডত লিখি লওঁ দেন 1 by fd লিখো তো স্ট্ৰাকচাৰটো কৈ আছো দেন আমি v লিখো তাৰ পিছত কি কৰো ইয়াৰ পাছৰ স্টেপটোত আমি কি কৰো so in the next step আমি pi টো কি লিখো ইয়াৰ পাছত কি লিখো ইকুৱেল টু e to the power x 1 by f of d plus a into v কৰো ঠিক আছে সো এই যেটো প্ৰসিডিউৰ হয় টু ক্যালকুলেট pi আমি সেই প্যাটাৰ্নটো আমি ফলো কৰিম এতিয়া সোয়া ইয়াতে v into সো কেনেকুৱা ফৰ্মত আছে 1 by fd v into e to the power x ফৰ্মতে আছে এটো দেখা পাই আছে ইয়াত v কিমান হৈ আছে 1 by x cube আৰু e to the power x ৰ ঠাইত কি আছে e to the power minus 3x আছে গতিকে আমি কি কৰিব লাগিব ফাৰ্স্ট আমি e to the power minus 3x to left hand side লিখিব লাগিব then 1 by fd লিখিম that means d square plus 6d plus 9 1 by d square plus 6d plus 9 then আমি লিখিব লাগিব e to the power minus 3x sorry e to the power minus not e to the power minus 3x 1 by x cube that is x to the power minus 3 ঠিক আছে so এটো পালো এটা কি কৰিব লাগিব so according to this algorithm তো e to the power x 1 by fd into v ফৰ্মত লিখিলো পাছত আমি কি কৰিব লাগিব এই e to the power x or a টো আমি কি লগত d লগত পূৰণ কৰিব লাগিব সৰি এড কৰিব লাগিব সো d লগত এতিয়া আমি a টো এড কৰা মানে ইয়াতে a কিমান হৈ আছে -3 হৈ আছে ক্লিয়াৰলি দেখা পাই আছে গতিকে d জেগাত আমি লিখিব লাগিব we need to put what in the place of d what we need to put d plus a that is d minus 3 আমি লিখিম ঠিক আছে সো ইয়াৰ পাছৰ স্টেপটো কি হ'ব ইকুৱেল টু e to the power minus 3x 1 by কি হ'ব d জেগাত d minus 3 whole square plus 6 d minus 3 plus 9 x to the power minus 3 হৈ গ'ল ঠিক আছে সো ইয়াৰ পাছত কি পাবা e to the power minus 3x into 1 by এটো whole square formula d minus 3 whole square formula লিখি লোৱা সো d square minus 6d plus 9 হ'ব then plus এখিনি সিম্পলিফাই কৰিলে 6d minus 18 plus 9 তোমালোকে এখিনি সিম্পলিফাই কৰিব পাৰিবা ইজিলি তোমালোকে এখিনি পাৰিবা সো আলটিমেটলি ইয়াৰ পাছত আমি কি পাম তোমালোকে চোৱা e to the power minus 3x so 1 by এটা চোৱা 6d will be cancel out 9 and minus 18 will be cancel out তো এখিনি cancel গৈ পেলাই আলটিমেটলি কি থাকিব গৈ 1 by d square into x to the power minus 3 এতিয়া চোৱা ফাইনালি ইয়াৰ পৰা আমি কি পাম e to the power minus 3x 1 by d square টো আমি লিখিব পাৰো 1 by d into 1 by d লিখিব পাৰো x to the power minus 3 এতিয়া সোয়া d এ কি বুজায় d এ বুজায় d dx তো ইয়াৰ ৰেসিপ্ৰোকেল টো কি বুজাব d dx ৰ ৰেসিপ্ৰোকেল টো কি বুজাব ইন্টিগ্ৰেশন বুজাব কাৰণ এন্টি ডেৰিভেটিভ বুলি কোৱা লগলে আমি কি বুজো ইন্টিগ্ৰেশন বুজো সো এতিয়া 1 d x to the power minus 3 means কি হ'ব 1 by d x to the power minus 3 কি বুজাব যে ইন্টিগ্রেশন x to the power minus 3 into dx বুজাব সো ইয়াৰ ভ্যালুটো কি হ'ব ইয়াৰ ভ্যালুটো যদি তোমালোকে ক্যালকুলেট কৰা দেখিবা তো দিস ভ্যালু will be x to the power minus 3 plus 1 divided by minus 3 plus 1 that is আমি কিমান পাম x to the power minus 2 divided by minus 2 পাম so 1 by d x cube ৰ ভ্যালুটো পাম গৈ ইন্টিগ্রেশন x cube minus dx
ঠিক আছে ইন্টিগ্রেশন d1 by d x to the power minus 3 ভ্যালুটো কি পাম ইন্টিগ্রেশন x to the power minus 3 into dx so ইয়াৰ ভ্যালুটো কি পালোগে ইন্টিগ্রেশন কৰাৰ পিছত x to the power minus 2 divided by minus 2 পালো ঠিক আছে সো গটিকে ইয়াৰ পৰা আমি কি পালো ফাইনালি e to the power minus 3x so systematically যাব লাগিব so 1 by d so 1 by a ভ্যালুটো আমি পালো কি অলৰেডি ক্যালকুলেট কৰিছো x to the power minus x to the power minus 2 divided by 2 পালো again 1 by d into this term means কি again আমি a টার্মটোক আমি ইন্টিগ্রেশন কৰিব লাগিব so a টার্মটোক যদি আমি ইন্টিগ্রেশন কৰো মই রাইট হ্যান্ড সাইডত কৰি দেখাই দিছো তোমালোকে চোৱা so a টার্মটোক 1 by d into x to the power 1 by d into কি আছে minus x to the power minus 2 divided by 2 ইয়াক কি কৰিব লাগিব আমি ইন্টিগ্রেশন কৰিব লাগিব so this means what integration of x minus x to the power minus 2 divided by 2 so integration of minus x to the power minus 2 divided by 2 dx means কিমান হ'ব তোমালোকে যদি ইন্টিগ্রেট কৰা x to the power minus 2 plus 1 divided by minus 2 plus 1 so finally আমি পাম half x to the power minus 1 that means 1 by 2x পাম ঠিক আছে so integration কৰিলে কিমান পাম ultimately so integration to কিমান পাম কই আমি 1 by 2x পাম so মই ইয়াত লিখি দিছো ক্লিয়াৰলি তোমালোকে দেখা পাই আছে so 1 by d into minus x to the power minus 2 divided by 2 means integration x minus x to the power minus 2 divided by 2 into dx হয় আৰু ইয়াৰ ভ্যালুটো আমি ইন্টিগ্রেশন কৰাৰ পিছত পাম গৈ আমি minus half into x to the power minus 2 plus 1 divided by minus 2 in plus 1 so this 1 by 2x so ultimately গৈ the pi will be e to the power minus 3x into 1 by 2x পাই গলো so pi পালো right so we have get pi ঠিক আছে তো কমন ওপৰত লিখি দিম নহলে ভিজিবল নহব বস্তুটো e to the power minus 3x divided by 2x will be the pi ঠিক আছে so আমি pi পালো এটো আৰু cf অলৰেডি পাইছো ক্যালকুলেট কৰিছো so ultimately the general solution আমি পাইছো so the general solution so required general solution is কি হ'ব cf plus pi তো cf পাইছা c1 plus x c2 then e to the power minus 3x and pi paisa ki 1 by 2x e to the power minus 6 so this is the correct answer ঠিক আছে so in this way you can deal with this kind of problem so তোমালোকে এই প্ৰবলেমটো কৰিবা ঠিক আছে তো এটো লিখি লবা তোমালোকে then moving to the next question তো আমি ডিসকাস কৰি আছো কি যে যোৱাকালি হৈ যোৱা যেটো এক্সাম আছিল so এক্সামটো আমি সলিউশনস বিলাক আমি আলোচনা কৰি আছো ঠিক আছে তো কোশ্চেন নাম্বার 2 দিয়া হৈছিল সো জুনে জুনে এই ভিডিওটো চাই আছা তো তেওঁলোকক কৈছো যে জুনে জুনে এই এক্সামটো দিয়া নাই তোমালোকে কোশ্চেন পেপাৰখন কালেক্ট কৰিবলৈ ট্ৰাই কৰিবা আৰু কোশ্চেন পেপাৰখন ট্ৰাই কালেক্ট কৰি তোমালোকে সেই কোশ্চেনস বিলাক নিজৰ ষ্টাইলত তোমালোকে লিখিবলৈ যাবা ঠিক আছে ওকে সো কোশ্চেন নাম্বার 2 তো ট্ৰাই কৰিবা নিজে তাৰ পিছত তোমালোকে এই ভিডিওটো চাই যদি পঢ়া নাই তো সলিউশনস বিলাক তোমালোকে নোট ডাউন কৰিবা find the general solution of x squared d square y by dx square minus 6 dy by dx plus 10y equal to 3x to the power 4 plus 6x cube so এই প্ৰবলেমটো আমি এতিয়া general solution to আমি ফাইন্ড আউট কৰিম এতিয়া তোমালোকে এটো দেখা পাই আছা this is of the structure of a homogeneous differential equation এটা homogeneous differential equation or structure আছে গটিকে x যেহেতু x square d square y by dx square minus 6x so ইয়াত কেনেকৈ আছে সচোন টার্ম ব্লক x square into d square y by dx square এই স্ট্রাকচারটো আছে আকৌ নেক্সট x dy by dx এই স্ট্রাকচারটো আছে গটিকে এটা homogeneous differential equation এটা স্ট্রাকচার আছে তো homogeneous differential equation কেনেকৈ সলভ কৰিব লাগে মই শিকাইছো প্ৰিভিয়াস ভিডিওটোত তো আৰু দুটামান ভিডিও তোমালোকক দেখাইছো যে homogeneous differential equation এটা স্ট্রাকচার ব্লক কেনেকুৱা দিয়া থাকে সো দেখাইছো তোমালোকক সো সেই স্ট্রাকচারটো যদি চোৱা আমি কি কৰো ইয়াত এটা পার্টিকুলার সাবস্টিটিউশন ল x equal to e to the power z আৰু তাৰ পিছত আমি কি কৰো dy by dx তো আমি কেনেকৈ ক্যালকুলেট কৰো মই তোমালোকক দেখাইছো dy by dx can be calculated as dy by dx equal to dy by dz into dz by dx ঠিক আছে সো মই আকৌ এবাৰ দেখাই লৈছো যাতে তোমালোক কনফিউজন নহয় dy by dx কি হ'ব equal to এতিয়া চোৱা dy by dz এতিয়া চোৱা dz by dx কি হয়
তো dz by dx কি হ'ব তোমালোকে x equal to আমি ez যদি ধৰো তো ইয়াৰ পৰা x equal to যদি ez যদি ধৰা যায় ঠিক আছে তো x equal to যদি ez ধৰা যায় তেনে হলে ইয়াৰ পৰা তোমালোকে কি পাবা z equal to log x পাবা so dz by dx কি হ'ব 1 by x হ'ব that means d x into dy by dx কি হ'ব গৈ x into ax যদি আৰু ইয়ালৈ লৈ আহা তোমালোকে so x into dy by dx কি পাবা তোমালোকে equal to dy by dz পাবা ঠিক আছে so বোৰ্ডখন অলপ তলত নামি গৈছে এক সেকেন্ড তো তললৈ দি দিও then it will be more visible okay okay so আমি কি পাম যে এই x টো যদি রাইট হ্যান্ড সাইডত লৈ যাও or লেফট হ্যান্ড সাইডত লৈ আহো আমি কি পাম x dy by dx will be equal to dy by dz তো ইয়াৰ পৰা তোমালোকে further on simplifying ইয়াৰ পৰা কি পাবা তোমালোকে ultimately x d dx equal to y to cancel কৰি দিলে x d dx equal to d dz পাবা আৰু ইয়াৰে নাম দিয়া যায় d1 বুলি ধৰা যায় ঠিক আছে so তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা দেখিবা গটিকে ইয়াতে আমি কি কৰিম x dy by dx ৰ সাইড আমি লিখিম d1 লিখিম ঠিক আছে that means x d dx ৰ ঠাইত আমি কি লিখিম x d dx ৰ ঠাইত আমি লিখিম d1 then x square d square আমি আগৰ ভিডিওটোত কৈছো যে x square d square divided by dx square জায়গাত কি লিখিব লগা হয় d1 into d1 minus 1 লিখিব লগা হয় ঠিক আছে সো সেই প্যাটাৰ্নটো ফলো কৰিবলে আমি ইয়াতে এখিনি সাবস্টিটিউশন এই ডিফাৰেন্সিয়েল ইকুৱেচনটো কৰিলে আমি সলিউশনটো আমি কেনেদৰে ক্যালকুলেট কৰিম তোমালোকে গম পাবা ঠিক আছে সো খিনি মুছি দিছো so given differential equation in the given differential equation we take a transformation যেটো ট্রান্সফরমেশনৰ জৰিয়তে এই ডিফাৰেন্সিয়েল ইকুৱেচনটো এটা কমপ্লিটলি নিউ ভেৰিয়েবললৈ পৰিৱৰ্তন হৈ যাব ঠিক আছে তো সেই ডিফাৰেন্সিয়েল ইকুৱেচনটো কেনেকৈ পৰিৱৰ্তন হ'ব চোৱা তো ট্ৰান্সফৰমেশনটো কি লম x = e to the power z ইয়াৰ পৰা কি পাবা z = log x এতিয়া চোৱা so given differential in the given differential equation we take a transformation x = e to the power z and from here we have z = log x so the given differential equation can be right in this way to I so likhiba so the given differential equation given differential de means stands for differential equation can be right কেনেকৈ লিখিব পাৰিম এই সাবস্টিটিউশনটো লোৱাৰ পাছত d1 into d1 minus 1 minus 6d1 plus 10 into y equal to আমি লিখিব পাৰিম ইয়াৰ পৰা কি লিখিব পাৰিম ভালকে মন কৰিবা from here we can write equal to 3 x equal to আমি কি লৈছো e to the power z লৈছো ট্রান্সফরমেশন গটিকে x ৰ জায়গাত আমি কি লিখিম 3 into e to the power 4z plus 6 into e to the power কি হৈ যাব 3z হৈ যাব কাৰণ আমি x = e to the power z ট্রান্সফরমেশনটো ইউজ কৰিছো সো আমি ফাইনালি যেটো স্ট্ৰাকচাৰ পালোগৈ তো সেই স্ট্ৰাকচাৰটো পালোগৈ ডিফাৰেন্সিয়েল ইকুৱেচনৰ স্ট্ৰাকচাৰ d1 into d1 minus 1 minus 6d1 plus 10 y equal to 3 e to the power 4z plus 6 e to the power 3z তো এটা নতুন ডিফাৰেন্সিয়েল ইকুৱেচন লৈ পৰিৱৰ্তন হৈ গ'ল যেটোত এটা নতুন ভেৰিয়েবল প্ৰেজেন্ট আছে সেইটো হৈছে z সো z ভেৰিয়েবলটোৰ স্ট্ৰাকচাৰত এটা ডিফাৰেন্সিয়েল ইকুৱেচন নিউ ডিফাৰেন্সিয়েল ইকুৱেচন এটা ফৰ্ম হৈ গ'ল এতিয়া এইটো আমি সলিউশনটো আমি ফাইন্ড আউট কৰিব লাগিব তো সোৱা কেনেকৈ ফাইন্ড আউট কৰিম so for that the auxiliary equation is for a given differential equation auxiliary equation is d1 square minus d1 minus 6d1 plus 10 equal to 0 hobo so yata d1 square minus 7d1 plus 10 equal to ami 0 pai golo so yar pra tomaloke factorize korile paba d1 square minus 5d1 minus 2d1 plus 10 equal to 0 so on further simplifying we will have d1 minus 5 into d1 minus 2 equal to আমি 0 পাম সো আমি ফ্যাক্টর গিটা পাই গলো এইগিটা সো এই ফ্যাক্টর গিটা পৰা তোমালোকে ফাইনালি তোমালোকে ক্যালকুলেট কৰিব লাগিব কি সো ইউ নিড টু ক্যালকুলেট what
you need to calculate the roots of the given differential equation and you will have the roots কি পাবা তোমালোকে root পাবা 2n most probably 5 পাবা ঠিক আছে so from here you will have d1 equal to 2n 5 so এই দুটা root তোমালোকে finally পাবা এটা so এই দুটাৰ যেতিয়া root পাই যাবা আৰু এই দুটা তোমালোকে clearly লিখি আছে these are distinct and equal real roots so therefore the cf will be so cf কি হ'ব এটা কিন্তু cf টো আমি লিখোতে ভালকে মন কৰিবা যেহেতু আমি এটা ট্ৰান্সফৰমেশন এটা ইউজ কৰি ডিফাৰেন্সিয়েল ইকুৱেচন টো আমি এটা কমপ্লিটলি এটা নতুন ডিফাৰেন্সিয়েল ইকুৱেচনলৈ ট্ৰান্সফৰ্ম কৰিছো আৰু কেনেকৈ ট্ৰান্সফৰ্ম কৰিছো বাই ইউজিং এ ট্ৰান্সফৰমেশন x টু দি পাৱাৰ ez আৰু যেতিয়া নতুন এটা ডিফাৰেন্সিয়েল ইকুৱেচন ফৰ্ম হৈ যাব সেই ডিফাৰেন্সিয়েল ইকুৱেচনটোত অকল ভেৰিয়েবল প্ৰেজেন্ট থাকিব that means যেটো ডিপেন্ডেন্ট ভেৰিয়েবল থাকিব হেতু ইয়াতে কি হ'ব আমি কি সৰি যেটো ইন্ডিপেন্ডেন্ট ভেৰিয়েবল হ'ব সেই ইন্ডিপেন্ডেন্ট ভেৰিয়েবলটো হ'ব z হ'ব ঠিক আছে গতিকে ইয়াত আমি cf লিখোতে cf আগতে আমি আগৰ প্ৰিভিয়াস যিবোৰ एग्जांपल কৰিছিলো that means differential equation not homogeneous তো যিবোৰ আমি ডিফাৰেন্সিয়েল ইকুৱেচনৰ সলভ কৰিছিলো সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচন উইথ কনস্ট্যান্ট কোএফিচিয়েন্ট তাত যিটো ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আছিল x আছিল বাট ইয়াতে z হ'ব গতিকে আগতে যিবোৰ ডিফাৰেন্সিয়েল ইকুৱেচনত আমি cf লিখিছিলো তাত cf টো আমি ইন দা ফৰ্ম অফ ইন্ডিপেন্ডেন্ট ভেৰিয়েবল x লিখিছিলো বাট ইয়াতে আমি কি কৰিব লাগিব ইন দা ফৰ্ম অফ দা নিউ ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আমি z লিখিব লাগিব গতিকে ইয়াতে কি হ'ব cf c1 e to the power 2z plus c2 into e to the power কি হ'ব 5z হ'ব আৰু সোয়া তোমালোকে আমি কি ধৰিছো x ez আমি ট্ৰান্সফৰমেশন লৈছো গতিকে আকৌ ফাইনালি ইন দা টার্মস অফ the previous independent variable that is x যদি আমি লিখো ইয়াতে কি লিখিম c1 into x square হৈ যাব then c2 into x to the power 5 হ'ব so আমি cf পাই গলো তো যেহেতু আমি cf পাইছো so we can calculate now we need to calculate what আমি pi calculate কৰিব লাগিব তো pi আমি কেনেকৈ calculate কৰিম সোয়া so pi will be what pi will be তো d1 square minus 7d1 plus 10 হ'ব আৰু ৰাইট হ্যান্ড সাইডৰ নন হোমোজেনাস টার্মটো কি ট্রান্সফর্ম হৈ কি হৈছিলে যেতিয়া আমি x e to the power z যেটো ট্রান্সফরমেশন লৈছিলো তেতিয়া আমি পাইছিলো কই কি যে ৰাইট হ্যান্ড সাইডৰ টার্মটো হৈছিলে 3 into e to the power 4z plus 6 into e to the power 3z এটো পাইছিলো এতিয়া সো এটো আমি ইজিলি ক্যালকুলেট কৰিব পাৰিম ধুনিয়াকে সো আমি কি কৰিম তো টার্ম ওয়াইজ আমি pi টো ক্যালকুলেট কৰিম সো ফার্স্ট a টার্মটো লম দেন এড কৰিম then add কৰি পেলাই এই টার্মটোৰ লগত প্ৰডাক্ট কৰি দি পেলাই নেক্সট pi টো ক্যালকুলেট কৰিম তো দুটা টার্মত আহিব pi টো সো কি হ'ব ফার্স্ট টার্মটো d1 স্কয়ার minus 7d1 plus 10 into 3 into e to the power 4z plus next কি আহিব 1 by d1 square minus 7d1 plus 10 into 6 into e to the power 3z ঠিক আছে so এগিটা টার্মত আহিব so ফাইনালি আমি ক্যালকুলেট কৰিম ইয়াৰ পৰা তোমালোকে সোৱা ইয়াৰ পৰা তোমালোকে কি পাবা ফাইনালি what you will have so ইয়াৰ পৰা পাবা তোমালোকে ফাইনালি so ইয়াতে e to the power 4z আছে তো e to the power x অৰ্থাৎ ইয়াতে a এর ভ্যালু কিমান আছে 4 আছে গতিকে d1 এর জায়গাত পুট কৰি দিয়া so 4 স্কয়ার minus 7 into 4 plus 10 3 into e to the power 4z হ'ব so plus ইয়াতে কিমান আছে a এর জায়গাত e to the power 3z আছে a এর জায়গাত 3 আছে গতিকে 3 স্কয়ার minus 7 into 3 plus 10 হ'ব into 6 into e to the power 3z so finally ইয়াৰ পৰা অলপ যদি ফাৰ্দাৰ সিম্পলিফাই কৰা what you will get তো ইয়াতে পাবাগৈ তোমালোকে 2 by minus 2 3 by 2 e to the power 4z plus কিমান পাবা 6 by minus 2 into e to the power 3z so ইয়াক যদি ফাৰ্দাৰ সিম্পলিফাই কৰা now on further simplifying what you will have so minus 3 by 2 since x equal to e to the power z so আমি ইয়াত পুট কৰিলে কিমান পাম x to the power 4 minus 3 x cube পাম so আমি pi পাই গলো pi কি পালো minus 3 by 2 x to the power 4 minus 3 x cube so pi হৈ গল so আমি ফাইনালি সলিউশন পাই গলো ঠিক আছে তো y গলো cf কিমান আছিল cf আমি অলপ আগতে ক্যালকুলেট কৰিছো cf আছিল c1 x square plus c2 x to the power 5 so pi পালো কি minus 3 by 2 x to the power 4 then minus 3 x cube ঠিক আছে which is the required solution তোমালোকে মিলাই লবা তোমালোকৰ সলিউশন খিনি লগত
সো জনে জনে এক্সাম দিছা আৰু জনে জনে এক্সাম দিয়া নাই তেওঁলোকেও চাবা সো প্ৰবলেমছবোৰ ইম্পৰ্টেন্ট হয় তো কেনেকৈ সলভ কৰিব লাগিব টেকনিকবিলাক তোমালোকে লাৰ্ন কৰি যাব ঠিক আছে সো মুভিং টু দ্য নেক্সট কুৱেশ্যন সো কুৱেশ্যন নম্বৰ 3 So question number 3 to কি দিয়া আছে so in question number 3 we have given solve the differential equation by using method of variation of parameters. So method of variation of parameters পৰা এটা প্ৰবলেম আহিবই সো তোমালোকে ভালকে চাবা খালি ঠিক আছে সো কোৱেশ্চনটো হৈছে কি d স্কয়াৰ y by dx স্কয়াৰ plus y equal to sec x সো SL Rose বুকখনৰ পৰা এই প্ৰবলেমটো লৈছো এক্সাৰসাইজৰ এটা প্ৰবলেম তো তোমালোকে প্ৰবলেমটো চাবা তো লুক এট দ্য সলিউশন সো মেথড অফ ভেৰিয়েশন অফ প্যাৰামিটাৰস যদি আমি ইউজ কৰো সো তাৰ বাবে আমি কিহৰ সহায় লওঁ ৰংস্কিয়ানৰ সহায় লওঁ ঠিক আছে তো ৰংস্কিয়ানৰ সহায় লৈ পেলাই আমি ফাইনালি আমি প্ৰবলেমটো আমি সলভ কৰো আৰু PI টো এটা স্পেশাল ষ্ট্ৰাকচাৰ থাকে সো সেই PI টো স্পেশাল ষ্ট্ৰাকচাৰটো আমি ফলো কৰো ঠিক আছে PI টো কেনেদৰে ক্যালকুলেট কৰা হয় তো সেই ষ্ট্ৰাকচাৰটো মই দি দিম ধুনিয়াকৈ আৰু সেই ষ্ট্ৰাকচাৰটো ফলো কৰি পেলাই আমি ৰংস্কিয়ানৰ সহায়ত ফাইনালি আমি ইয়াৰ কমপ্লিট সলিউশনটো আমি ক্যালকুলেট কৰো সো গিভেন ডিফাৰেনশিয়েল ইকুৱেচন ইজ তোমালোকে মন কৰিবা গিভেন ডিফাৰেনশিয়েল ইকুৱেচন ইজ কি দিয়া আছে d স্কয়াৰ y by dx স্কয়াৰ plus y equal to sec x so এই ডিফাৰেনশিয়েল ইকুৱেচনটো দিয়া আছে এতিয়া সো ইয়াৰ বাবে অক্সিলাৰি ইকুৱেচনটো কি হ'ব অক্সিলাৰি ইকুৱেচন for this differential equation so this differential equation is কি হ'ব তোমালোকে অক্সিলাৰি ইকুৱেচনটো আমি লেফট হ্যান্ড সাইডৰ টাৰ্মটো লওঁ সো ইয়াতে কি হ'ব m স্কয়াৰ plus 1 equal to 0 so ইয়াৰ পৰা তোমালোকে কিমান পাবা m equal to plus minus iota পাবা ঠিক আছে তো অক্সিলাৰি ইকুৱেচনটোৰ পৰা আমি ৰুট কিটা কি পালো এটা কমপ্লেক্স ৰুট পালো সো পেয়াৰ অফ কমপ্লেক্স ৰুটস তো আমি পালো ঠিক আছে সো এতিয়া তোমালোকে চোৱা ভালকে মন কৰিবা সো উই গেট এ পেয়াৰ অফ কমপ্লেক্স ৰুট সো ইয়াৰ পৰা আমি CF টো কেনেকৈ কনস্ট্ৰাক্ট কৰিব পাৰো ফ্ৰম হিয়াৰ উই ক্যান কনস্ট্ৰাক্ট দ্য CF ইন দিস ওয়ে তো CF টো কি হ'ব সো ইয়াতে ৰিয়েল পাৰ্ট নাই গতিকে e টু দি পাৱাৰ সো কমপ্লেক্স ৰুট থাকিলে তো CF টো কি হয় তোমালোক e টু দি পাৱাৰ আলফা x দেন কি হয় c1 cos beta x so beta is the imaginary part of the complex pair of roots so c2 sin beta x হয় so ইয়াতে সোয়া তোমালোকে ইয়াত ৰিয়েল ৰুটস নাই গতিকে e টু দি পাৱাৰ আলফা টাইপ 0 হ'ব 0 টু দি পাৱাৰ x মানে এই ভ্যালুটো কমপ্লিটলি 0 হৈ যাব গতিকে CF কি হ'ব c1 cos ইয়াত বিটা ভ্যালু কিমান আছে ইমাজিনাৰি পাৰ্ট কিমান আছে 1 আছে cos x plus c2 sin x পাই গলো এতিয়া সোয়া যেটো ভেৰিয়েশন অফ মেথড অফ ভেৰিয়েশন অফ প্যাৰামিটাৰস হয় তাত আমি দুটা আমি ৰংস্কিয়ানৰ সহায় লৈ পেলাই সলভ কৰিম বুলি কৈছিল অলপ আগতে তাত যেটো ৰংস্কিয়ান কনস্ট্ৰাক্ট কৰা হয় সেই ৰংস্কিয়ানটো কনস্ট্ৰাক্ট কৰিবৰ বাবে যি দুটা ফাংচনৰ জৰুৰী হয় প্ৰয়োজন হয় সেইটো আমি CF টোৰ পৰা লওঁ তো CF ত ইয়াতে আমি হিয়াৰ উই লেট আমি কি কৰিম উই লেট u ইকুৱেল টু কি হয় এই c1 ৰ লগত যেটো ফাংচন থাকে cos x মানে মনত ৰাখি লবা এবাৰ মনত ৰাখি ললে আৰু পাহৰিব লগাৰ কোনো কোৱেশ্চনে নাহে তো u ইকুৱেল টু cos x আৰু v ইকুৱেল টু কি হয় sin x বুলি ধৰো তো c2 কনস্ট্যান্টৰ লগত যেটো ফাংচন থাকে তাক sin x ধৰো এজ এ v বুলি লম আৰু c1 ৰ লগত যেটো ফাংচন থাকে তাক আমি কি লওঁ u বুলি লওঁ তো CF টোৰ পৰা আমি uv টো আমি কনস্ট্ৰাক্ট কৰিলো এতিয়া কথাটো হ'ল uv পাই গলে এতিয়া আমি ফাইনালি কি কৰিব লাগিব ৰংস্কিয়ানটো আমি কনস্ট্ৰাক্ট কৰি লব লাগিব ঠিক আছে আৰু ৰংস্কিয়ানটো কনস্ট্ৰাক্ট কৰি আমি CF পালো PI টো নেক্সট আমি PI টো ফাইন্ড আউট কৰিম আৰু PI টো ফাইন্ড আউট কৰাৰ লগে ফাইনালি আমি যেটো কমপ্লিট সলিউশন হয় কমপ্লিট সলিউশনটো আমি পাই যাম ঠিক আছে নাও ৰংস্কিয়ান তো ৰংস্কিয়ান কি হ'ব uv then u dash v dash that means uv then u prime v prime represents কি so এই uv ফাংচন গিটাৰ ডিফাৰেন্সিয়েশন উইথ ৰেসপেক্ট টু x তো যেটো ফার্স্ট ডেরিভেটিভ হয় তো সেইটো ৰিপ্ৰেজেন্ট কৰিছে তো ৰংস্কিয়ান u কি হয় cos x u ভ্যালু cos x v ভ্যালু sin x ঠিক আছে তো u dash ভ্যালু কি হ'ব -sin x আৰু ইয়াৰ ভ্যালু হ'ব cos x সো এতিয়া তোমালোকে ডিটারমিনেন্টটো ফাইন্ড আউট কৰা তো কি পাবা cos স্কয়াৰ x plus minus minus plus sin square x equal to তোমালোকে 1 পাবা তো ৰংস্কিয়ানৰ ভ্যালু কিমান পাই গলা you will get what the value of the Wronskian is 1 তো ঠিক আছে তো আমি CF পালো আমি ৰংস্কিয়ানৰ ভ্যালু পালো now we are going to calculate the PI now PI
in the case of method of variation of parameter, to pi structure to কেনেকুৱা হয় মই কৈছো last video বিলাকত তো pi structure to কেনেকুৱা হয় u into fx plus v into gx style হয় আৰু যত fx to কি হয় তো fx to minus integration of v into r divided by Wronskian w into dx হয় আৰু gx ৰ value to কি হয় মই কৈছো integration u into r divided by Wronskian w into dx তো মনত ৰাখিবলৈ সহজ তোমালোকে ধুনিয়াকে মনত ৰাখি ল'ব পৰা fx টোত কি হ'ব v into r হ'ব v আহিব v into r divided by w তাত মাইনাস চিহ্ন এটা থাকিব gx টোত কি হ'ব u into r আহিব divided by w that is the Wronskian which we have already calculated and which value is 1 তো into dx গতিকে এই ইন্টিগ্ৰেশন দুটা ফাইন্ড আউট কৰিলে fx dx পাই যাবা আৰু uv ভ্যালু আমি জানো uv ভ্যালু দুটা আমি ক'ৰ পৰা লওঁ cf ৰ পৰা লওঁ তো আলটিমেটলি ইয়াত পুট কৰি দিলে তো pi পাই যাবা সো pi পাই যোৱাৰ লগে লগে আলটিমেটলি তোমালোকে জেনাৰেল সলিউশনটো পাই যাবা ঠিক আছে সো এতিয়া চোৱা তোমালোকে ইয়াৰ পৰা তোমালোকে fx ৰ ভ্যালুটো কি পাবা what you will get fx the value of fx is minus integration v ভ্যালু কিমান হয় so v value to তোমালোকে পাইছা অলপ আগতে so the value of v is so first we are going to calculate fx okay so value of v is sin x আৰু r ৰ ভ্যালুটো কি হয় right hand side ৰ যেটো non homogeneous term দি আছে sec x দি আছে আৰু Wronskian ৰ ভ্যালু 1 হয় divided by 1 to নিলিখো into dx এটা সোয়া minus so sin x divided by sec x ক আমি লিখিব পাৰো 1 by cos x into dx তো ইয়াতে সাবস্টিটিউশন ল let u equal to cos x তেতিয়া হলে কি পাবা so du equal to কি হ'ব du equal to কি হ'ব minus sin x into dx হ'ব গতিকে minus sin x into dx ৰ জায়গাত আমি কি পাতিব পাৰো we can replace what so আমি কি ৰিপ্লেস কৰিব পাৰো we can replace আমি কি minus sin x dx ৰ ঠাইত ৰিপ্লেস কৰিব পাৰো du and divided by কি হ'ব u হ'ব এটা তোমালোকে সোয়া integration du by u যদি কৰা কি পাবা log of u পাবা so log of u লিখি দিয়া so log of u means কি হয় log u means কিবা actually আমি absolute value ল'ব লাগে আৰু তো বাৰ নললৈ কথা নাই তো log of u কি হয় value cos x হয় log of cos x পাই গলো ঠিক আছে so fx ৰ ইন্টিগ্ৰেশনটো পালো log of cos x পালো ঠিক আছে তো এতিয়া সো আমি ফাইনাল কৰিব লাগিব আমি কি ফাইনাল কৰিব লাগিব gx ফাইনাল কৰিব লাগিব so gx কি হয় so gx পাইছো যে ইন্টিগ্ৰেশন u r divided by the Wronskian into dx এটা তোমালোকে u ভ্যালু জানা u ভ্যালু কি হয় cos x হয় আৰু r ভ্যালু জানা sec x হয় into dx গতিকে cos x into sec x কৰিলে কি হ'ব since sec x equal to 1 by cos x so cos x will be cancel out so ultimately ইয়াত কি থাকিব integration of dx left হ'ব তো ইয়াক integration কৰিলে x পাবা তো তোমালোকে fx পাই গলা fx ৰ ভ্যালুটো পালা log of cos x আৰু gx ৰ ভ্যালু পালা x গতিকে therefore pi কি হ'ব তো pi হ'ব u into fx plus v into gx that is আমি পালো কি u means কি হয় তো u টো পাইছিলা কি cos x আৰু fx ৰ ভ্যালু পালা কিমান log of cos x then plus কি পাবা v into gx v means sin x into তোমালোকে কি পালা gx ৰ ভ্যালু কিমান পালা x পালা so this is the required pair so the complete solution পাই গলা তোমালোকে ultimately so the complete solution is what so the complete solution is what y equal to c মানে cf plus pi হয় cf plus pi হয় right y equal to cf plus pi হয় so cf কিমান হয় so cf অলপ আগতে ক্যালকুলেট কৰিছো c1 cos x plus c2 sin x then pi কি হয় so what will be the value of pi so pi value আমি পাইছো যে cos x log x পাইছো so plus x into sin x so this is the required solution ঠিক আছে তো question number 3 done so in this way you can deal with this kind of problem so let's move to the next problem that is question number 4 so question number 4 কি দি আছে total 5টা question solve কৰি বুলি কৈছিলো so first টা কৰাই দিম আজি the remaining 5 questions will be solved in the next video তোমালোকে চাই থাকিবা so solution কিটা লিখি ৰাখিবা বহুত important problem হয় so এনেকুৱা টাইপৰ problem অহাৰ চান্স আছে তো question number 4 solve the differential equation by method of undetermined coefficients
So undetermined coefficient যিটো concept হয়, that means যিটো method হয়, সেই method দি পেলাই এই differential equation to solve কৰিব লাগিব. So মই শিকাইছো last previous এটা ভিডিও তোমালোক undetermined coefficient যিটো টেকনিক হয় সেইটো ফলো কৰিবলৈ কেনেকৈ আমি এটা differential equation solve কৰিব লাগে. So differential equation to দি আছে 2y equal to 10 sin 4x. So বহুত ইজি হয়, এটা ট্ৰায়াল সলিউশন ইউজ কৰি পেলাই আমি pi টো ক্যালকুলেট কৰিব লাগে. So মেথড বিলাক ভেৰিয়েশন বিলাক কোড আহি আছে, সেই pi টো ক্যালকুলেট কৰাটোতে এটা certain way technique use কৰি দিছে আৰু মেথড টোৰ এটা নাম দি দিছে. So ইমানখিনিতে ডিফাৰেন্স বিলাক পাবা তোমালোকে, ঠিক আছে? So given differential equation to এইটো দেখা পাইছা, তো ইয়াৰ auxiliary equation to কি হয় চোৱা. This auxiliary equation মই অলপ shortcut কৰিছো, তোমালোকে লিখি ল'বা the given differential equation is this and the auxiliary equation for the given differential equation is তোমালোকে চোৱা কি পাবা. The auxiliary equation for this given differential equation কি পাবা তোমালোক? m square plus 2m plus 2 equal to 0. ইয়াৰ পৰা তোমালোকে m টো ভ্যালু ফাইন্ড আউট কৰিব পাৰিবা by using the quadratic formula. এটা quadratic equation পাবে যেনেকৈ তোমালোকে root find out কৰা সেই ফৰ্মুলাটো ইউজ কৰি পেলাই -2 plus minus root over b square minus 4ac, তো b square মানে -4 হ'ব, then 8 হ'ব divided by 2. so ইয়াৰ পৰা তোমালোকে যদি further simplify কৰা -2 plus minus 2 iota পাবা divided by 2. so this will be -1 plus minus iota, ঠিক আছে? so আমি এটা complex pair of roots আমি পালো, য'ত real part to কি হয় -1 and imaginary part is iota লগত যেটো coefficient আছে that is 1. so আমি পালো alpha value কি পালো, আমি alpha value পাইছো -1 আৰু beta value পাইছো actually আমি 1 পাইছো, ঠিক আছে? so cf কি হ'ব? so cf for the given differential equation will be, so complementary function কি হ'ব? c1 first ইয়াতে চোৱা e to the power alpha x এই টার্মটো থাকিব, কিন্তু ইয়াতে যেহেতু alpha value to non zero, so -x হ'ব, then কি হ'ব? c1 cos x plus c2 sin x হ'ব, ঠিক আছে? so cf will be this in this case, but he কিয় কাৰণে হৈছে এইটো? since here the real part is non zero, that is -1 দি আছে. তো এতিয়া কি কৰিব লাগিব? pi টো আমি ক্যালকুলেট কৰিব লাগিব, আৰু pi টো ক্যালকুলেট কৰাৰ বাবে সো এটা টেকনিক ইয়াতে আছে যেটো এটা ট্ৰায়াল সলিউশনৰ কথা কৈছো. সো আগৰ ভিডিওটো কৈছো যে এটা ট্ৰায়াল সলিউশন ইউজ কৰি পেলাই we calculate the pi. so সেই ট্ৰায়াল সলিউশনটো ইউজ কৰি আমি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো পাবে যেটো মেথড অফ আনডিটাৰমাইন্ড কোএফিচিয়েন্ট হয়. সো সেই টেকনিকটো ইউজ কৰি পেলাই আমি ফাইনালি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ বাবে কমপ্লিট সলিউশনটো আমি ফাইন্ড আউট কৰিম. সো p for pi, that means for particular integral, the trial solution of 1, the trial solution of 1 means equation 1 কাক ডিনোট কৰিছো যেটো given differential equation দি আছে, right? তাক ডিনোট কৰিছো. সো ইয়াৰ বাবে আমি ধৰিম কি y equal to, এতিয়া চোৱা এই ট্ৰায়াল সলিউশনটো আমি যেতিয়া লিখিম তাত কেনেকৈ কথাটো হল কোৱেশ্চন এটা আহিব পাৰে ইয়াতে যে ট্ৰায়াল সলিউশনটো আমি কেনেকৈ লিখিম. এতিয়া চোৱা ৰাইট হ্যান্ড সাইডৰ যেটো নন হোমোজেনিয়াস টার্ম দি আছে given differential equationটোত, তোমালোকে যদি চোৱা ৰাইট হ্যান্ড সাইডৰ টার্মটো দি আছে 10 sin 4x. এতিয়া চোৱা এই ট্ৰায়াল সলিউশনটো লিখোতে মন কৰিব লাগিব তোমালোকে cf ত যিকিটা কনস্ট্যান্ট পালা, আৰবিটাৰি কনস্ট্যান্ট পালা, সেই কনস্ট্যান্ট কিটা লিখিব নোৱাৰিবা ট্ৰায়াল সলিউশনটো লিখোতে, এটা নতুন কনস্ট্যান্ট দিব লাগিব. দ্যাট মিন্স c1 c2 cf ত পালা অলৰেডি, এতিয়া তোমালোকে ট্ৰায়াল সলিউশনটো লিখোতে তাত নতুন কনস্ট্যান্ট ইউজ কৰিব লাগিব, c3 লিখিব লাগিব. এতিয়া যদি এই যেটো নন হোমোজেনিয়াস টার্ম আছে, দ্যাট মিন্স r ৰ ভ্যালুটো দি আছে 10 sin x sin 4x দি আছে. এতিয়া যদি ইয়াত যদি এই ট্ৰিগোনোমেট্ৰিক ফাংচন sin ফাংচনটো দিয়া থাকে তেতিয়া হলে তাৰ বাবে ট্ৰায়াল সলিউশনটো লিখোতে, so for this case if you are going to write the trial solution, so এতিয়া তোমালোকে কি লিখিব লাগিব? নতুন এটা কনস্ট্যান্ট c3 প্ৰথমতে ইন্ট্ৰোডিউস কৰিব লাগিব, দেন তোমালোকে কি লিখিব লাগিব? sin 4x লিখিব লাগিব. আৰু এই ট্ৰিগোনোমেট্ৰিক sin 4x টো দিয়া থাকিলে তোমালোকে কি লিখিব? লগতে লিখিব লাগিব নেক্সট লিখিব লাগিব c4 cos 4x ও একেলগে লিখি ল'ব লাগিব, ঠিক আছে? সো এটো এটা টেকনিক হয়. তো to calculate the solution of a undetermined solution of a differential equation by using method of undetermined coefficient. তো এনেকে লিখিব লাগিব. যদি ইয়াত cos 4x দিয়া থাকিলে হেতে তেতিয়া হলে cos 4x দিয়া দিউতেও তোমালোকে কি লিখ প্ৰথমতে c3 cos 4x লিখি নেক্সট তোমালোকে sin 4x লিখিব লগা হলতে. সো এইকেইটা কথা তোমালোকে মনত ৰাখিব. এতিয়া কি কৰিম যে আমি এই c3 c4 কিটা আমি এই যি দুটা আনডিটাৰমাইন্ড কোএফিচিয়েন্ট এই দুটা আমি আননোন হৈ আছে, সো এইকেইটা আমি ক্যালকুলেট কৰিব লাগিব. সো ক্যালকুলেট কৰিম কেনেকে? সো আগতেও শিকাইছো, এতিয়া আমি কি কৰিম? ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো আমি অবজাৰ্ভ কৰিম এবাৰ, যেটো আমাৰ গিভেন ডিফাৰেন্সিয়েল ইকুৱেশ্যন দিয়া আছে সেই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো তোমালোকে চোৱা d স্কয়ার y by dx স্কয়ার plus 2 dy by dx plus 2y equal to 0 নহয়, সরি এই 10 sin 4x দি আছে. এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোত
ডিফাৰেন্সিয়েশ্যন কিমানটা টাইপৰ আছে দুটা টাইপৰ ডিফাৰেন্সিয়েশ্যন আছে এটা হৈছে ফাৰ্স্ট ডিফাৰেন্সিয়েশ্যন আৰু এটা আছে সেকেন্ড ডিফাৰেন্সিয়েশ্যন গতিকে এই দুইটা ডিফাৰেন্সিয়েশ্যন আমি ক্যালকুলেট কৰি লম বাই ইউজিং দিস ট্ৰায়াল সলিউশন ফাৰ্স্ট আমি dy by dx ক্যালকুলেট কৰিম সো dy by dx ক্যালকুলেট কৰিম তাৰ ভ্যালুটো কিমান পাম সো মই কুইকলি লিখিছো 4c3 তোমালোকে চাবা ভেৰিফাই কৰি যদি কিবা হৈছে প্ৰবলেম তেনে হলে মোক জনাবা সো এটো হৈছে সো d square y by dx square ভ্যালুটো মই ক্যালকুলেট কৰি ৰাখিছো সো ফাইনালি লিখি দিছো ভ্যালুটো -16c3 sin 4x তোমালোকে ভেৰিফাই কৰি চাবা দেন -16c4 cos 4x সো আমি এই দুটা ভ্যালু ক্যালকুলেট কৰিলো এতিয়া আমি কি কৰিব লাগিব টু ক্যালকুলেট দিস unknown constants c3 and c4 we need to plug these values that is the value of y then dy by dx d square y by dx square these values in this equation that is etuk ami equation number 1 bili denote korisilu thik ase to yat put koribole finally ami coefficient block compare kori from the left hand side and the right hand side we can calculate the undetermined coefficient thik ase etia soa now plugging the values of y dy by dx and d square y by dx square in 1 so equation number 1 ot ami jodi put koru we get ki pam soa so ekhini tomaloke olop calculation koriba aru mo first pati disu to ki pam ami -16c3 sin 4x tomaloke saba bhalke then -16c4 cos 4x plus 24c3 cos 4x minus 4c4 sin 4x plus 2c3 sin 4x plus c4 cos 4x equal to 10 sin 4x so ekhini value ami put kori pala ami ekhini value finally ami ia pora pam etia ami ki koribo laibo coefficients block compare kori ami c3 aru c4 value liabo laibo so both from the both side left hand side or right hand side or majot ami coefficient block compare kori pala ami finally c3 aru c4 uliabo laibo etia soa ekhini ba alo further simplify kori pala moi paisu soa ki paisu mok tomalo likhi di aso 14c3 - 8c4 sin 4x plus minus 14c4 plus 8c3 cos 4x equal to 10 sin 4x পাইছো মই এটা তোমালোকে ভেৰিফাই কৰি চাবা সো ইয়াত কিবা মিস্টেক ইন বিটুইন থাকিব পাৰে আৰু যদি থাকে ইন বিটুইন তেতিয়া হলে জনাবা বাট প্ৰসিডিউৰ ইজ কাৰেক্ট যেটো প্ৰসিডিউৰ ফলো কৰিবলৈ আমি জেনাৰেল সলিউশনটো ফাইন্ড আউট কৰিব লাগে বাই ইউজিং মেথড অফ আনডিটাৰমাইন্ড কোএফিচিয়েন্ট সো প্ৰসিডিউৰ ইজ কাৰেক্ট তো ইন বিটুইন ক্যালকুলেশনস তো কৰবাত প্লাস মাইনাস অফ কৰপৰা খেলিবিলি হ'ব পাৰে তোমালোকে চাই লবা খালি আই হোপ হোৱা নাই তো স্টিল তোমালোকে এবাৰ ক্ৰস চেক কৰি চোৱাটো দৰকাৰ ঠিক আছে চাবা তো আমি পালোগে এখিনি ফাইনালি সিম্পলিফাই কৰি সো ইয়াৰ পৰা তোমালোকে দুটা ইকুৱেচন পাবা এটা হৈছে মাইনাস এটা সোয়া রাইট হ্যান্ড সাইড আৰু লেফট হ্যান্ড সাইডৰ মাজত কম্পাৰিজনটো সোয়া এটা sin 4x ৰ কোএফিচিয়েন্ট কি আছে 10 আছে ইয়াত sin 4x ৰ কোএফিচিয়েন্ট আছে this গতিকে কম্পেয়াৰ কৰি পেলাই কম্পেয়াৰিং both side তো কম্পেয়াৰিং both sides লিখিবা আৰু we get কি পাবা -14c3 - 8c4 equal to পাবা 10 ঠিক আছে ওকে এতিয়া সোয়া নেক্সট সোয়া cos 4x রাইট হ্যান্ড সাইডত cos 4x আছে জানো নাই গৰি তাৰ কোএফিচিয়েন্টটো কি হ'ব 0 হ'ব সো এই ভ্যালুটো কিমান পাবা -14c4 + 8c3 ইকুয়াল টু তোমালোকে পাবা 0 পাবা ঠিক আছে সো এখিনি লিখিবা এতিয়া সোয়া ইয়াত তোমালোকে অলপ সিম্পলিফাই কৰি লোৱা ইয়াৰ কমান সৰু কৰি লোৱা সো ইয়াত তোমালোকে কি 2d ডিভাইড কৰি দিয়া এই ইকুৱেচনটো 2d ডিভাইড কৰিলে দিস ইকুৱেচন উইল ট্ৰান্সফৰ্ম টু হোৱাট 2d ডিভাইড কৰি দিলে 7c3 - 4c4 equal to 5 হ'ব আৰু ইয়াটো সিমিলাৰ ওয়ে তোমালোকে যদি ডিভাইড কৰি দিয়া 2d 7c4 কি হ'ব plus 4c3 equal to 0 হ'ব তো এটো ইকুৱেচন নম্বৰ 2 দিয়া আৰু এটো ইকুৱেচন নম্বৰ 3 দিয়া এতিয়া সোয়া তোমালোকে এটা কাম কৰা ইকুৱেচন নম্বৰ 2 লগত তোমালোকে 4 মাল্টিপ্লাই কৰা প্লাস দেন ইকুৱেচন নম্বৰ 3 লগত তোমালোকে
7 মাল্টিপ্লাই কৰা ঠিক আছে তো ফাইনালি তোমালোকে কি পাবাগৈ মই কৈ দি আছো তোমালোকক মাইনাছ 28 2 লগত মই 4 মাল্টিপ্লাই কৰি গৈছো ঠিক আছে মাইনাছ 28 c3 মাইনাছ 16 c4 ইকুৱেল টু 20 পাবা দেন ইয়াৰ লগত ইকুৱেশ্যন নম্বৰ 3 লগত 7 এড কৰিব মাল্টিপ্লাই কৰিব দিছো গতিকে মাইনাছ কিমান হ'ব সো মই c3 একেলগে লিখো সো 28 c3 minus 49 c4 equal to তোমালোকে পাবা 0 সো আলটিমেটলি এখিনি এড কৰি দিয়া পিছত তোমালোকে কি পাবা মই তোমালোকক দেখাই আছো সো এইবিলাক তুমি ক্যালকুলেশন তোমালোকে নিজেও পাৰিবা কৰিবলৈ তো তোমালোকে ইয়াৰ পৰা তোমালোকে কি বান পাবা মই কৈছো যে -65 c4 equal to 20 তো ইয়াৰ পাছত তোমালোকে c4 ভ্যালুটো পাবা গৈ আলটিমেটলি কি পাবা মই কৈ আছো 4 by -13 ঠিক আছে c4 ভ্যালুটো -13 পাবা আৰু এই c4 ভ্যালুটো এই দুটা ইকুৱেশ্যনে যিকোনো এটা পুট কৰি দিলে ফাইনালি তোমালোকে c3 কি পাবা মই কৈ দি আছো c3 পাবা গৈ -7/13 পাই যাবা ঠিক আছে তো আমি ক্যালকুলেট কৰিব লাগিছিল c3 আৰু c4 তো আমি ক্যালকুলেট কৰিলো c3 পালো -7/13 আৰু c4 পালো -4/13 পালো সো আলটিমেটলি pi পাই গলো সো the pi will be in this case তো pi কি হ'ব so the pi will be in this case pi will be আমি কি আসলে c3 sin 4x আসলে plus c4 cos 4x আসলে তো c3 জায়গাত আমি ভ্যালুটো প্লাগ কৰিম -7/13 sin 4x plus c4 ভ্যালুটো কিমান হয় 4/13 cos 4x so this will be the required pi তো next complete solution to কি হ'ব তো complete solution y equal to cf plus pi তো cf plus pi ক্যালকুলেট কৰা তো কিমান পাবা তোমালোকে চোৱা তো cf plus pi যদি ক্যালকুলেট কৰা তো এড কৰি দিয়া তোমালোকে কিমান পাবা e to the power -x so what will be the value e to the power -x c1 cos x plus c2 sin x plus কিমান পাবা -7/13 sin 4x plus -4/13 cos 4x so this will be the required solution so ami side number question to solve hoy gise to a technique to follow kori you can calculate the solution of a given second order linear differential equation with constant coefficient by using the method of undetermined coefficient so let's move to the next question number 5 so question number 5 to ki asile tomaloke bhalke mon kora then ajile samapto kori mi live session to tomaloke saba question number 5 so this is a very important question so here a question to babe moi eta technique tomalok koi dim eta simple technique eta ase tram technique to koi dim সেই technique to monot rakhibela tomalok enokwa type of problem solve koribo pariba ei problem to khube important so very very important so likhi rakhiba ঠিক আছে given y equal to x plus 1 is a solution of the differential equation কি দিয়া আছে তোমালোক x plus 1 whole square d square y by dx square minus 3x plus 1 dy by dx plus 3y equal to 0 the question to dia আছে write the general solution ঠিক আছে সো এনেকুৱা টাইপৰ কোৱেশ্চন আহাৰ চান্স আছে ঠিক আছে সো এই কোৱেশ্চনটো চোৱা তোমালোকক এটা সলিউশন দিয়াই আছে এতিয়া চোৱা তোমালোকে অবজাৰ্ভ কৰিলে দেখা পাবা যে লেফট হ্যান্ড সাইডৰ যেটো টার্ম হয় ডিফারেন্সিয়াল ইকুৱেশ্যনটো এটা তোমালোকে কোয়াড্ৰেটিক পলিনোমিয়াল পাবা ঠিক আছে যদিও বা তোমালোকে এটো নন হোমোজেনিয়াস ডিফারেন্সিয়াল ইকুৱেশ্যনৰ ষ্ট্ৰাকচাৰত আছে তোমালোকে এটা কথা শিওৰ যে এই ডিফারেন্সিয়াল ইকুৱেশ্যনটোৰ লেফট হ্যান্ড সাইডটো যদি তোমালোকে হোমোজেনিয়াস ডিফারেন্সিয়াল ইকুৱেশ্যনৰ যেটো টেকনিক হয় হেতু ফলো কৰিলে এটা কোয়াড্ৰেটিক পলিনোমিয়াললৈ কনভাৰ্ট হৈ যাব বুলি গম পাবা আৰু এটা কোয়াড্ৰেটিক পলিনোমিয়ালৰ দুটা ৰুট থাকে ঠিক আছে আৰু সেই দুটা ৰুটৰ পৰা তোমালোকে ফাইনালি ৰুট দুটা ইউজ কৰি পেলাই cf টো লিখিব পাৰা আৰু cf টো লিখি দিয়া লগে লগে ফাইনালি তোমালোকে যেটো সলিউশন হয় সেই সলিউশনটো পাই যাবগৈ ৰাইট মই কি কথা ক'ব বিচাৰিছো ধৰিব পাৰিছা কাৰণ ইয়াত pi ক্যালকুলেট কৰিব নালাগে ৰাইট হ্যান্ড সাইডৰ টাৰ্মটো 0 হৈ আছে সো সেই গতিকে যেহেতু এই ডিফারেন্সিয়াল ইকুৱেশ্যনটো সলভ কৰিলে দুটা ৰুট পাবা আৰু ৰুট দুটাৰ পৰা তোমালোকে ফাইনালি সলিউশনটো দ্যাট মিন্স তোমালোকে ষ্ট্ৰাকচাৰটো কেনেকুৱা পাবগৈ c1 y = c1 plus হয়তো তোমালোকে c1 plus some function fx বুলি দি ললো আৰু c2 into some function
gx এই স্টাইলত মানে তোমালোকে সলিউশনটো পাবা ঠিক আছে তো এই ডিফারেন্সিয়েল ইকুয়েশন এটা কথাটো হল আমাক ইয়াৰে এটা সলিউশন আমাক দিয়াই আছে কোৱা আছে যে for this given differential equation one solution is what that means given y equal to x plus 1 is a solution of the differential equation তো আমি এটা সলিউশন পাই আছো that means fx আৰু gx ৰ ভিতৰত যিকোনো এটা আমি পাই আছো আমি হেতু গম পাও কি we know that this solution is what x plus 1 সে আমি fx টো আমি ধৰি লৈছো x plus 1 এতিয়া আমাৰ কথাটো হল যে আমাৰ মেইন এইমটো হল যে আমি যদি এই gx টো ফাইন্ড আউট কৰি লব পাৰো তো gx টো কি হয় ফাইন্ড আউট কৰি লব পাৰো তেনেহলে আলটিমেটলি আমি জেনাৰেল সলিউশনটো দেখোন লিখি দিব পাৰো ঠিক আছে সো নো নিড টু go through the procedure that is no need to go through the procedure through which we can solve a homogeneous differential equation zero procedure hoy that means x equal to e to the power z loi pela ami solve koribo lage সেই procedure to follow nokorake তোমালোকে এই problem to solve koribo para so সেই technique to কি হয় that means আমি সেই gx to find out কৰা যেটো technique হয় কিন্তু তোমালোকক মই explain কৰি দিম আৰু সহজ ভাবে মই এটা trick শিকাই দিম যে এই next এই function to কেনেকে ইয়াক কেনেদৰে calculate কৰিব পাৰো so সেইটো calculate কৰি লব পাৰিলে ultimately তোমালোকে ইজিলি বস্তুবিলাক তোমালোকে কৰিব পাৰিবা এনেকুৱা টাইপৰ প্ৰবলেম আহিলে সলভ কৰিব পাৰিবা ঠিক আছে সো লেটস সলভ ইট সো ভেৰি ইম্পৰ্টেন্ট প্ৰবলেম সো লুক এট দ্য সলিউশন so this will be the last problem of this class so let's solve it so given differential equation is amar ki dia ase x plus 1 whole square d square y by dx square minus 3x plus 1 dy by dx plus 3y equal to 0 ite a differential equation ok ami alop construction modification koribo lebo hei ami যেটো নেক্সট এটা ফাংশন এটা সলিউশন নোন হৈ আছে অন্য এটা ফাইন্ড আউট কৰিব লাগে গতে হেতু ফাইন্ড আউট কৰাৰ কাৰণে এটা পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেচনৰ মানে এটা জেনাৰেল ষ্ট্ৰাকচাৰৰ লগত আমি এই বস্তুখিনি এই ডিফাৰেন্সিয়েল ইকুৱেচনটো কম্পেয়াৰ কৰিব লাগিব তাৰ বাবে আমি এই ডিফাৰেন্সিয়েল ইকুৱেচনটো এটা পাৰ্টিকুলাৰ ষ্ট্ৰাকচাৰলৈ নিব লাগিব আৰু এই ষ্ট্ৰাকচাৰটো মই সাইডত লিখি থৈছো তোমালোকে মনত ৰাখিবা y double this plus px into y this plus qx into y equal to 0 এই ষ্ট্ৰাকচাৰটোলৈ আমি নিব লাগিব এতিয়া সো ইয়াত কিন্তু এই ষ্ট্ৰাকচাৰটো হৈ থকা নাই তোমালোকে ক্লিয়াৰলি দেখা পাইছে ইউ ক্যান ক্লিয়াৰলি সি this structure is not same with this structure গটিকে we need to convert this differential equation into this differential equation আৰু তাৰ বাবে কি কৰিব লাগিব ইয়াতে আমি a d square y by dx square যেটো কোএফিচিয়েন্ট what 1 বনাব লাগিব সো 1 কেনেকৈ বনাম জাস্ট আমি কি কৰিম x + 1 whole square এই differential equation টো throughout this differential equation আমি কি কৰিম we are going to divide it তো কেনেকৈ ডিভাইড কৰিম d square y by dx square minus 3 এটা x plus 1 এটাৰ লগত এই x plus 1 whole square এটা টাৰ্ম কাটা যাব সো থাকিব গৈ 3 divided by x plus 1 so dy by dx plus 3 by কি হ'ব x plus 1 whole square y equal to 0 so if you compare this differential equation with this differential equation now these two differential equations are identical so identical means this equation the structure of these two differential equation that is this differential equation and this differential equation now becomes similar so now to যেহেতু similar হৈছে now comparing this differential equation this given differential equation with কাৰ লগত compare কৰিবা যে y double prime plus px plus y dash plus qx into y equal to 0 লগত যদি compare কৰা we get কি পাম আমি ইয়াত p ভ্যালুটো কিমান পাম সো কম্পেয়াৰ কৰিলে দেখিবা ইয়াত dy by dx ৰ কোএফিচিয়েন্টটো p হয় তো px ৰ ভ্যালুটো কিমান পাম -3 by x plus 1 পাম ঠিক আছে আৰু এই বস্তুটোৰে দৰকাৰ আছে আৰু q কি হয় q টো দেখা পায় যে q টো আমাক দৰকাৰ নাই টু ফাইন্ডিং দ্য আদাৰ ইকুৱেচন সলিউশন সো আমাক p ভ্যালুটো লাগে তো p ভ্যালুটো কিয় লাগে মই দেখাই আছো তোমালোকে আলটিমেটলি গম পাবাগৈ ঠিক আছে সো আমি p ভ্যালুটো পালো এটো এতিয়া তোমালোকে ভালকে মন কৰিবা given আমাক কি দি আছে given the one solution is given a solution of given that one solution of
the given differential equation is আমাৰ এটা সলিউশন কি দিয়া আছে আমি হেতু নাম দিছো y1 = ux বুলি দিছো নাম আৰু হেতু দিয়া আছে আমাৰ কি দিয়া আছে x + 1 that means আমি ux বুলি নিদি fx বুলি লিখিব পাৰো মই অলপ আগতে যেটো কৈছো বা ux বুলি লিখিলো ভুল নহয় আমি নেক্সট সলিউশনটো উলিয়াব লাগিব that means vx টো উলিয়াব লাগিব that means মই আগৰটোৰ লগত যদি কম্পেয়াৰ কৰা তোমালোকে gx টো ফাইন্ড আউট কৰিব লাগিব ৰাইট সো মই ইয়াত ux বুলি দিছো fx টো আৰু gx ৰ নাম দিছো ধৰা vx বুলি তো ফাৰ্স্ট দিয়া আছে এটো এতিয়া আমি সেকেন্ড সলিউশনটো আমি ফাইন্ড আউট কৰিব লাগিব সো সেই টেকনিকটো তোমালোকে জানিব লাগিব তাৰ বাবে মই এখিনি অলৰেডি ক্যালকুলেট কৰি লৈছো p ভ্যালুটো ক্যালকুলেট কৰি ললো এতিয়া চোৱা নাও does its general solution is ইয়াৰ general solution to কি হ'ব does its general solution is ইয়াৰ general solution to কি হ'ব ভালকে মন কৰিবা y = কি হ'ব c1 ux মই অলপ আগতে লিখাৰ ধৰণে c2 কি হ'ব vx হ'ব আমি ক্যালকুলেট কৰিব লাগে আমি v2 to calculate আমি কি ক্যালকুলেট কৰিব লাগে আমি v2 ক্যালকুলেট কৰো a2 ক্যালকুলেট কৰিব লাগে সো ইয়াক আমি লিখিব পাৰো c1 1 + x plus c2 vx ঠিক আছে সো এটা আমি vx টো কেনেকৈ ক্যালকুলেট কৰিম vx ক্যালকুলেট কৰাৰ কাৰণে এটা ফৰ্মুলা আছে সো সেই ফৰ্মুলাটো ইউজ কৰি পেলাই আমি vx ক্যালকুলেট আৰু p ভ্যালুটো তোমালোকে মনত ৰাখি লোৱা the value of p is আমি পাইছো কি -3/x + 1 ঠিক আছে let আমি ধৰি লওঁ এই v টো ক্যালকুলেট কৰাৰ বাবে আমি কেনেকৈ ক্যালকুলেট কৰিম মই তোমালোকক দেখাই আছো let sorry অকমান এটা মিস্টেক হৈছে স্লাইড মিস্টেক এটা হৈছে সো লেট মি সো y1 আমি কি ধৰিলো ux = x + 1 সো ইয়াত তোমালোকে vx বুলি নিনিবা তোমালোকে ইয়াতে দিয়া ইয়াত আমি ধৰিব লাগিব কেনেকৈ মই আকৌ এবাৰ কৈ দিছো প্ৰসিডিউৰটো ভালকে জানি ল'ব লাগিব অকমান মিস্টেক হৈ যোৱা মানে তোমালোকৰ গড়বড় হৈ যাব গতিকে মই এনিৱে মই কাৰেকচনটো কৰি দিছো তে জেনাৰেল সলিউশন উইথ ডিফাৰেন্সিয়েল ইকুৱেচন ইজ c1 y1 বুলি লিখো ঠিক আছে তো ফার্স্ট সলিউশনটো লিখিলো কাৰণ আমি নেক্সট যেটো সলিউশন হয় মই তো ভালকে যদি ডিটেইলস কৈ দিও দ্যাট মিন্স ফার্স্টৰ নাম দিও যদি y1 সেকেন্ডৰ নাম আমি y2 বুলি দিব পাৰো ঠিক আছে তো ইন দিস ওয়ে তোমালোকে কি কৰিব পাৰা যে আমি ফার্স্ট সলিউশনটো আমি y1 = ux বুলি নাম দিলো এটো x + 1 এটা আমি নেক্সট সলিউশন কি উলিয়াব লাগে y2 টো আমি ক্যালকুলেট কৰিব লাগে তো এটা নোন আছে তো এটা আননোন আছে সেই আননোন সলিউশনটো আমি ক্যালকুলেট কৰিব লাগে আৰু তাৰ প্ৰসিডিউৰটো আমি শিকিম ঠিক আছে এটা সো y = c1 y1 হৈ গল y = c1 y1 then c2 * y2 আমি y2 টো আমি ক্যালকুলেট কৰিব লাগে that means c1 টো কি হয় x + 1 then আমি c2 * আমি y2 আমি y2 টো আমি ফাইন্ড আউট কৰিব লাগে আৰু y2 কি হয় তোমালোকক মই কৈ দি আছো যে y2 টো আমি কেনেদৰে ক্যালকুলেট কৰিম তাৰ বাবে এটা প্ৰসিডিউৰ আছে সো এই প্ৰসিডিউৰটো তোমাক এক্সপ্লেইন কৰি দি আছো সো y2 = হয় যে ux * vx তো আমি ক্যালকুলেট এটা ux ৰ ভ্যালুটো জানো ঠিক আছে ux ৰ ভ্যালুটো জানো 1 + x বুলি জানো which is nothing but that means ux = y1 = আমি x + 1 বুলি জানো ঠিক আছে ভালকে চাবা ভিডিওটো এবাৰ বুজি নেপালে আকৌ এবাৰ চাবা তো ডিটেইলস ধুনিয়াকে বুজি পাই যাম মই বহুত সহজভাৱে এক্সপ্লেইন কৰিছো that means আমি কি কৰিব লাগে y1 টো আমি জানো x + 1 আমি y2 টো ক্যালকুলেট কৰিব লাগে y2 টো গম পালে ফাইনালি জেনাৰেল সলিউশনটো পাই যাম এটা সো y2 টো আমি কেনেকৈ ক্যালকুলেট কৰিম y2 let y2 = ux + vx এটা সো আমি জানো কি ux = that is y1 = কিমান জানো 1 + x আমি ক্যালকুলেট কৰিব লাগে v সো আমি vx ক্যালকুলেট কৰিব লাগে আৰু vx ক্যালকুলেট কৰাৰ বাবে এটা ফৰ্মুলা আছে so to calculate v the formula is what integration 1 / u square e to the power minus integration of px into dx so এই ফৰ্মুলাটো তোমালোকে ভালকে মনত ৰাখিব লাগিব so you need to remember this formula okay so this formula is very much important for solving this problem that means আমি এই vx টো ক্যালকুলেট কৰিব লাগে vx টো ক্যালকুলেট কৰাৰ বাবে ফৰ্মুলাটো হৈছে integration 1 / u square e to the power minus integration of px dx into dx so এই ভ্যালুটো ফাইন্ড আউট কৰিলে ফাইনালি আমি যেটো ৰিকোয়ার্ড সলিউশন হয় so that means y = c1 y1 plus c2 y2 আমি পাই যাম ঠিক আছে তো y1 আমি জানো y1 = ux = x + 1 so we are going to calculate now y2 and for that to calculate y2 so we need to calculate v u2 আমি জানো so v2 calculate কৰিম কেনেকৈ by using this formula and now by solving this we are going to calculate v and by putting this value in this equation that is y2 = 1 + x vx we will get y2 and then replacing this value
in this equation, that means y equal to c1 x plus 1 plus c2 y2, we will get the required solution. Okay, it is one. So v will be what? Integration 1 by u square. U means ki janu ami 1 plus x whole square. So e to the power ki ase integration minus px dx ase. Eta px of value to alop agote calculate kori rakhisu. To px of value to ami find out kori pelai paisilu ki the value of p is what? Minus 3 by x plus 1 into dx. It is what? Integration 1 by 1 plus x whole square. It is e to the power minus integration of this আমি এটো ক্যালকুলেট কৰিব লাগে তো e to the power 3 to constant হিসাবে being a constant it will be lies outside the integration sign তেনে হলে আমি কিমান পাম dx divided by 1 plus x into dx so এই ভ্যালুটো আমি পালো ঠিক আছে so finally after integrating তো এখিনি ইন্টিগ্রেশন কৰাৰ পিছত আমি কি পাম গৈছো so integration টো ৰাখি থৈ দিছো 1 divided by 1 plus x whole square. It is e to the power 3. It is integration dx divided by 1 plus x korle kiman paba 3 log x paba into dx hobo again tomaloke iar pora soa integration 1 by x plus 1 whole square so a value to e to the power 3 log x bili koa logale kiman paba e to the power log so yet x plus 1 ahibo right kiman hobo log of x plus 1 whole cube hobo into dx hobo এটা সোয়া লগৰ প্ৰপাৰ্টি মতে এটা 1 by x plus 1 whole square e to the power log 1 plus x cube means কিমান হ'ব x plus 1 whole cube হ'ব into dx হ'ব সো এখিনি তোমালোকে ধৰিব পাৰিছা ওকে সো আলটিমেটলি ইয়াৰ পৰা আমি কি পামগৈ ফাইনালি আমি সোৱা সো ফ্ৰম হিয়াৰ ফাইনালি উই উইল have ইয়াৰ পৰা কি পাম সো x plus 1 whole square ইয়াৰ লগত কাটা যাব সো আলটিমেটলি থাকিব x plus 1 into dx so ইয়াৰ পৰা তোমালোকে কি পাবা x plus 1 whole square divided by 2 তোমালোকে v পালা এটো এতিয়া y টো কি হ'ব আমি অলপ আগতে পাইছিলো যে y টো ইকুয়াল টু ux into vx তো ux ৰ ভ্যালুটো জানা 1 plus x so x plus 1 into কি হ'ব x plus 1 whole square divided by 2 that means whole cube x plus 1 whole cube divided by 2 পাই গলা so y টো পাই গলা so general solution টো তোমালোকে পাই গলা so the general solution will be to ইয়াৰ পাছত তোমালোকে general solution টো কি পাবা so general solution will be the required general solution will be y equal to cf plus pi so cf তোমালোকে কিমান পাইছা oh sorry cf এ থাকিব অকল ইয়াতে non homogeneous term টো right hand side 0 আছে গটিকে c1 into ux ৰ value x plus 1 then কিমান পাবা c2 into y টো কিমান পাইছা x plus 1 whole cube divided by 2 so this is the general required solution for a given differential equation so I hope তোমালোকে clearly বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so I will try to clear your doubts so আজি সমাপ্ত কৰিছো লাইভ সেশনটো